Jindabad, Jindabad, Mundabad, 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 Mundabad. হয় নাগরিকত্ব সংশোধনী আইন অচিৰেই বলবৎ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। কিন্তু চৰকাৰৰ এই ঘোষণাৰ বিপৰীত মেয়ৰ পুনৰ অৱস্থান কৰি তীব্ৰ আন্দোলন গঢ়ি তোলাৰ কথা ঘোষণা কৰিছে অসমৰ বিৰোধী ঐক্য মঞ্চ তথা ৰাজনৈতিক দলসমূহ, দল সংগঠনসমূহে। আৰু ইতিমধ্যেই ঠায়ে ঠায়ে আৰম্ভ হৈছে প্ৰতিবাদ। কিন্তু সৰ্বসাধাৰণ জনসাধাৰণে নাগৰিকত্ব সংশোধনী আইন বলবৎ হোৱাটো বিচাৰে নে নিবিচাৰে, নে এই আইনখনৰ ওপৰত সৰ্বসাধাৰণ জনতা কিমান সজাগ, সেই সন্দৰ্ভত আমি জানিবলৈ চেষ্টা কৰিম। মই বৰ্তমান উপস্থিত আছোঁ শিৱসাগৰৰ কেন্দ্ৰীয় বজাৰত, য'ত আচলতে সৰ্বসাধাৰণ নাগৰিকৰ সমাগম হয়। ইয়াত সৰ্বসাধাৰণ নাগৰিকৰ পৰা বিভিন্ন শ্ৰেণীৰ লোক এনে এই বজাৰলৈ আহে। আৰু মই জানিব বিচাৰিম তেওঁলোকৰ পৰাই, আচলতে যিসকল গ্ৰাহক আছে, সৰ্বসাধাৰণ ব্যৱসায়ী আছে, তেওঁলোকৰ পৰা জানিবলৈ বিচাৰিম আচলতে এই নাগৰিকত্ব সংশোধনী আইন সন্দৰ্ভত তেওঁলোক কিমান সজাগ বা কি বিচাৰে। যিহেতু পূৰ্বতেও আন্দোলন হৈছিলে আৰু বহুতেই ঠগি আচলতে কাৰ বিৰোধ কৰা লোকেই আচলতে বিজেপিত গমন কৰিছিলে, তেনেধৰণৰ বহু ঘটনা ঘটি গৈছে। গতিকে মই জানিব বিচাৰিম দাদা ক'ৰ পৰা আহিছে। অঁ মই ইয়াৰে হয়, শিৱসাগৰ। নাগৰিকত্ব সংশোধনী আইনখন বলবৎ কৰিব বুলি কৈছে, বিগত সময়ত বহুত আন্দোলন হৈছিলে, হয় এইখন এতিয়া কাৰ্যকৰী কৰিব, আপোনালোকে কি ভাবে, এইটো বিচাৰে নে নিবিচাৰে? আমি নিবিচাৰোঁ, আপুনি কি বিচাৰে? নাগৰিকত্ব সংশোধনী আইন যিখনক লৈ বহুত প্ৰতিবাদ হৈছিলে সেইখন এতিয়া বলবৎ কৰিব বুলি কৈছে, কাৰ্যকৰী কৰিব, আপোনালোকে বিচাৰে নে নিবিচাৰোঁ? আগতে বহুত জনসাধাৰণ ওলাই আহিছিলে ৰাজপথলৈ, এবাৰ যদি কোনোৱে আন্দোলন কৰে সহযোগ কৰিবনে? কৰিম, নিবিচাৰে, নিশ্চয় আমি আগবাঢ়ি যাম, আমি আগতেও আহিছিলোঁ, হয়। এয়া হৈছে সৰ্বসাধাৰণ নাগৰিকৰ প্ৰশ্ন উত্তৰ। দাদা এইফালে চাব, আপুনি ইয়াৰে নেকি? হয়, নাগৰিকত্ব সংশোধনী আইনখনৰ বিষয়েতো জানে, বিগত সময়ত আন্দোলন হৈছিলে, এবাৰ কাৰ্যকৰী কৰিব বুলি কৈছে, কি ক'ব, বিচাৰে নে নিবিচাৰে? এখন ভাল কথা, এইটো নাগৰিকত্ব সংশোধনী আইনখন বলবৎ হোৱাটো বিচাৰে নে? হয় বিচাৰোঁ। আপুনি বিচাৰে আন্দোলনৰ সহযোগ নকৰিব, ইয়াৰ বিৰোধিতাৰ যি আন্দোলন হ'ব সহযোগ নকৰে? আপুনি অৱগত নহয় মানে, ভালকে অৱগত নহয়। মই আৰু এগৰাকী সাধাৰণ ব্যৱসায়ী আছে, নাগৰিকত্ব সংশোধনী আইনখনৰ নামটো শুনিছে? শুনিছোঁ। বিগত সময়ত আন্দোলন হৈছিলে, এবাৰ বলবৎ কৰিবলৈ লৈছে আৰু ইয়াৰ বিৰুদ্ধে আন্দোলন হ'ব বুলি কৈছে, হয়, আন্দোলন বিচাৰে নে নাগৰিকত্ব সংশোধনী আইনখন বিচাৰে নে নিবিচাৰে? নিবিচাৰোঁ, নিবিচাৰে, হয়, আন্দোলন কৰি সহযোগ কৰিব, কৰিম। এইসকল হৈছে সাধাৰণ লোক, মই পুনৰ জানিবলৈ চেষ্টা কৰিম একাংশ। দাদা আপোনাৰ ঘৰ? মোৰ শিৱসাগৰ পশ্চিমজনৰ। হয়, নাগৰিকত্ব সংশোধনী আইনখন অচিৰে বলবৎ কৰিব বুলি কৈছে, বিগত সময়ছোৱাত এইখনৰ বিৰুদ্ধে প্ৰতিবাদ হৈছিলে, হয়, এইবাৰ আকৌ প্ৰতিবাদ হ'ব লৈছে, আপোনালোকে বিচাৰে নে নিবিচাৰে এই আইনখন? চক, এইখন আইনৰ লগত বহুত দিনৰ পৰা চলি আছে, এতিয়া ধৰক যিখিনি সংগঠন আছে তেখেতসকলে যেনেকুৱা মন্তব্য, আমিতো নহ'ব বুলিয়ে ভাবি আছোঁ, সেইটোৱে আৰু। হয়, এখন নিবিচাৰে আপোনালোকে? আমি নিবিচাৰোঁ, নিবিচাৰে, নিবিচাৰোঁ, হয়। আৰু আছে সৰ্বসাধাৰণ গ্ৰাহক, আমি আচলতে কোনো ধৰণৰ মেকিং নহয়, চিধা চিধি সুধিছোঁ। আপোনাৰ ঘৰ? মোৰ এছটিচি ওচৰ। নাগৰিকত্ব সংশোধনী আইনখনৰ লৈ পুনৰ চৰ্চা আৰম্ভ হৈছে, শীঘ্ৰে বলবৎ কৰিব বুলি কৈছে, বিগত সময়ছোৱাত প্ৰবল প্ৰতিবাদ হৈছিলে, এই আইনখন আপোনালোকে বলবৎ হোৱাটো বিচাৰে নে নিবিচাৰে? নিবিচাৰে, নিবিচাৰে। যিসকলে পুনৰ আন্দোলন কৰিব বিচাৰিছে তেওঁলোকক সহযোগ কৰিবনে? নাই, আন্দোলন কৰিলে সব সমস্যা সমাধান নহয়, কিবা চৰকাৰৰ লগত আলোচনা কৰিব লাগে, সেইটোৱে কথা। আন্দোলন কৰিলে লোকচানটো ৰাইজৰ হয় না? আইনখন কিন্তু নিবিচাৰে, আইনখন নিবিচাৰে, হয়। এইসকল হৈছে সৰ্বসাধাৰণ নাগৰিক, যিসকল দাদা নাগৰিকত্ব সংশোধনী আইনখন বলবৎ কৰিব বুলি কৈছে, এইখন বিচাৰে নে নিবিচাৰে? ৰাইজে যি কয় আৰু, আপুনিও ৰাইজৰে মাজৰ এজন। আমিতো নিবিচাৰোঁ, কিন্তু নিবিচাৰে, পূৰ্বৰ দৰে আন্দোলন হ'লে ৰাজপথলৈ ওলাই যাবনে?
সেইটো সময়ত কম আর দেখা যাব, এটা বয়স হয়েছে না আন্দোলন করবলে। হয় এই ধরনের ভিন্ন জনে ভিন্ন মতামত আগবাইছে, কিন্তু অধিকাংশ লোকেই আসলে নাগরিকত্ব সংশোধনী আইনখন বলবৎ হওয়াটো নিবিচারে। কোনোয়ে কিন্তু এই আইনখনের সন্দর্ভত বর্তমানেও ভালদরে অবগত নহয়, মন্তব্য প্রকাশ করার পর বিরত আছে। কিন্তু অধিকাংশ লোকেই সর্বসাধারণ নাগরিকে আসলে এই আইনখন যে বলবৎ হওয়াটো নিবিচারে তেনে ধরনের মন্তব্য আগবাইছে। অনাগত সময় লক্ষণীয় হব এই আইনখন বলবৎ হলে সর্বসাধারণ নাগরিক রাজপথলৈ ওলাব নে নীরব হয়ে থাকিব।